Hello friends, my name is Lionheart Guns Review from Assamese first gun review channel है. So আজি ভাবিছো আপোনালোকৰ কাৰণে এটা পিস্তল যেটো মই ইয়াৰ পিস্তল দেখাম. এইটো লকডাউনৰ সময়ত ঘৰত বহি আছো ফটককে মোৰ মাইন্ডত মাৰিলে তো মোৰ ইয়াৰ পিস্তলটো 24 ইয়াৰ্স হৈ গৈছে মোৰ হাতত আৰু এইটো মোষ্ট প্ৰবলি মই ক্লাছ 4 5 ত থাকোতে কিনিছিলো দেউতাই মই বহুত চিঞৰ বাখৰ কৰিছো নিদিয়ে ইয়াৰ দেউতাকটো চুব বিচাৰো তো ফাইনালি মোক এইটো কিনি দিছে সো এতিয়াও ভাল আছে বস্তুটো সো আপোনালোকক মই দেখাই আছো এই ইয়াৰ পিস্তলটো এইটো হল ইয়াৰ পিস্তল মই সবাই দেখাই আছো এইটো হিমেন কোম্পানী হয় এইটো দিল্লী বেস কোম্পানী হয় সো পুরা ভাল এতিয়ালৈকে আছে একো হোৱা নাই আৰু এনেকৈ নহয় যে মই ইউজ কৰা নাই মই 24 ইয়াৰ্ছৰ মাজত মই ৰেগুলাৰ ইউজ কৰিছোঁ সৰুতে মই এইটোদি ফিশিং পৰ্যন্ত কৰিছোঁ মোৰ টেকনিক দি মই আমাৰ পুখুৰীত বৰশী মাৰোঁতে হঠাৎ নাগাৰাই মাছ দেখিলোঁ এইটোদিও ফিশিং কৰিছোঁ বিৰাট টেকনিক আছে এতিয়াও পুৰা ভাল কণ্ডিশ্যনত আছে সো এটা মই ক্লোজলি আপোনালোকক দেখাম সব এইটো ফায়াৰ কৰি চাওক এতিয়াও পুরা ভাল আছে এতিয়াও বেয়া হোৱা নাই সো এইটো মই এইটো ক'ব বিচাৰো ইণ্ডিয়ান কোম্পানীৰ মাজত এইটো বঢ়িয়া হয় আপোনালোকে ল'ব পাৰে এটা মই ডিটেইলছত এটা ক্লোজলি আপোনালোকক দেখাম এইটো চাব ক্লোজলি কিমান ধুনীয়া হৈ আছে হিমেন লগটো দেখিছে ট্ৰিগাৰ দেখিছে এইটো অপশ্যন এটা ক্লোজ লুক এইম কৰাৰ কাৰণে এটা জগা আছে ধুনীয়াকৈ আপোনালোকে চাব পাৰে সব এম কৰাৰ কাৰণে বহুত ইয়াতে অলপ কালাৰ বেয়া হৈছে কিন্তু এইটো আজি 24 ইয়াৰ্স হৈ গ'ল অলপ কালাৰ বেয়া হ'বই দিয়কচোন কিন্তু এইটো আজিৰ ডেটত যিটো আছে হিমেনে ওলাইছে এইবিলাকৰ কিন্তু ফুল মেটেল নহয় এইবিলাকৰ এইখিনি এই গ্ৰিপটো প্লাষ্টিকৰ থাকে কিন্তু মোৰটো পুৰা ফুল মেটেল হয় এপ্ৰক্সিমেট ৱেইটো 1.5 কিলো নিচিনা হয় এটাই কমজোৰি এইবিলাকত লক নাছিল ট্ৰিগাৰ কিন্তু এইটোৰো সফটে হয় আৰু এইটো মই যেতিয়া কিনিছিলোঁ হয়তো মোৰ মোক 1200 1500 কিনি দিছে এতিয়া নতুন যিটো ওলাই আছে এইবিলাক মোষ্ট প্ৰবেবলি 3000 ৰ ওচৰা-ওচৰি হ'ব আৰু এইটো 177 কেলিবাৰ নহয় এইটো 22 কেলিবাৰ হয় এইবিলাকতো আজি ইণ্ডিয়া গভৰ্ণমেণ্ট বেন কৰি দিছে সো মোৰটো বহুত পুৰণা এইটো মাৰ্ক 1 হয় মাৰ্ক আছে এইটো মাৰ্ক 1 সো আপোনালোকক দেখালো আপোনালোকে হিমেন কোম্পানী ট্ৰাষ্ট কৰিব পাৰে ইণ্ডিয়ান ব্ৰেণ্ড হয় ডেইলি বেছ হয় ল'ব পাৰে মই আপোনালোকক ক্লোজলি দেখালো এইটো প্ৰিচিয়েলৰ নিচিনাটো নহয় প্ৰিচিয়েলটো এতিয়া ৰিচেণ্ট ওলাইছে 2017 18 এইটো বহুত পুৰণা হয় সো এই মডেলটো আপোনালোকে নাপায় তো এতিয়া মই দেখালো আপোনালোকক মোৰ চেনেলটো লাইক কৰিব সাবস্ক্ৰাইব কৰিব নাপাহৰিব যিহেতু অসমীয়া ফাৰ্ষ্ট গান ৰিভিউ চেনেল হয় আৰু এটা কথা মানুহ আৰু জীৱ-জন্তু ট্ৰাই নকৰিব এইটো সিৰিয়াসলি হাৰ্মফুল হয় আৰু গভৰ্ণমেণ্টে এতিয়া লকডাউন দিছে আপোনালোক ঘৰত থাকক লকডাউনটো মানক ঘৰৰ পৰিয়াল আৰামত থাকক চিল নাও অভাৰ এণ্ড আউট